আমাৰ যিসকল আগতে অস্থায়ী কৰ্মী আছিলে তো অস্থায়ী কৰ্মীসকলৰ হাতত আগতে আমি অস্ত্ৰ তেওঁলোকক দিয়া হৈছিল কাৰণ তেতিয়া আমাৰ বেটেলিয়নৰ সংখ্যা কম আছিল এতিয়া আমাৰ ফৰেষ্টৰ তিনিটা বেটেলিয়ন হ'ল গতিকে ফৰেষ্টৰ বেটেলিয়ন যিহেতুকে হ'ল আৰু তেওঁলোকে ভালকৈ ট্ৰেইনিং লৈছে আসাম পুলিচৰ দেৰগাঁৱত আৰু তেওঁলোকে অত্যাধুনিক যিখিনি অস্ত্ৰ AK-47 AK-56 SLR এই যিবিলাক ভাল মানে অস্ত্ৰ তাৰ ট্ৰেইনিং তেখেতসকলে অসম পুলিচৰ পৰা লৈছে সেইকাৰণে এই নতুন যিখিনি ফ'ৰ্চ আমাৰ হৈছে তাৰ উপৰিও এটা টেৰিটৰিয়েল ফ'ৰ্চ আমি এই ফ'ৰ্চ তিনিটাৰ পৰা আটাইতকৈ ভাল যিখিনি ল'ৰা ছোৱালী কাম কৰিছে তাৰ পৰা এটা আমি টেৰিটৰিয়েল ফ'ৰ্চত আমি গঠন কৰিছোঁ গতিকে সেই হিচাপে কাজিৰঙাত সেনেকৈ ডেপ্লয় কৰা হৈছে নতুনকৈ যিহেতুকে আমাৰ বেটেলিয়নৰ ল'ৰা ছোৱালীখিনি ট্ৰেইনিং লৈ আহিল সেইটোৱে কথা আগৰখিনি আছে কাজিৰঙাতে আছে কিন্তু তেওঁলোকৰ যিহেতু আমাৰ যিহেতুকে বেটেলিয়নৰ আগতে সংখ্যা কম আছিল এতিয়া বেটেলিয়ন যিহেতুকে বাঢ়িলে আৰু এটা বেটেলিয়ন আমাৰ হ'ল দিলেতো আমাৰ চৰকাৰে গতিকে এই বেটেলিয়নটোৰ পৰা যিখিনি ট্ৰেইনিং লৈ আহিলে সেই ট্ৰেইনিং লৈ অহা ল'ৰা ছোৱালীখিনিক তাত দিয়া হৈছে এতিয়া আমাৰ যিসকল আগতে অস্থায়ী কৰ্মী আছিলে তো অস্থায়ী কৰ্মীসকলৰ হাতত আগতে আমি অস্ত্ৰ তেওঁলোকক দিয়া হৈছিল কাৰণ তেতিয়া আমাৰ বেটেলিয়নৰ সংখ্যা কম আছিল এতিয়া আমাৰ ফৰেষ্টৰ তিনিটা বেটেলিয়ন হ'ল গতিকে ফৰেষ্টৰ বেটেলিয়ন যিহেতুকে হ'ল আৰু তেওঁলোকে ভালকৈ ট্ৰেইনিং লৈছে আসাম পুলিচৰ দেৰগাঁৱত আৰু তেওঁলোকে অত্যাধুনিক যিখিনি অস্ত্ৰ AK-47 AK-56 SLR এই যিবিলাক ভাল মানে অস্ত্ৰ তাৰ ট্ৰেইনিং তেখেতসকলে অসম পুলিচৰ পৰা লৈছে সেইকাৰণে এই নতুন যিখিনি ফ'ৰ্চ আমাৰ হৈছে তাৰ উপৰিও এটা টেৰিটৰিয়েল ফ'ৰ্চ আমি এই ফ'ৰ্চ তিনিটাৰ পৰা আটাইতকৈ ভাল যিখিনি ল'ৰা ছোৱালী কাম কৰিছে তাৰ পৰা এটা আমি টেৰিটৰিয়েল ফ'ৰ্চত আমি গঠন কৰিছোঁ গতিকে সেই হিচাপে কাজিৰঙাত সেনেকৈ ডেপ্লয় কৰা হৈছে নতুনকৈ যিহেতুকে আমাৰ বেটেলিয়নৰ ল'ৰা ছোৱালীখিনি ট্ৰেইনিং লৈ আহিল সেইটোৱে কথা আগৰখিনি আছে কাজিৰঙাতে আছে কিন্তু তেওঁলোকৰ যিহেতুকে আমাৰ যিহেতুকে বেটেলিয়নৰ আগতে সংখ্যা কম আছিল এতিয়া বেটেলিয়ন যিহেতুকে বাঢ়িলে আৰু এটা বেটেলিয়ন আমাৰ হ'ল দিলেতো আমাৰ চৰকাৰে গতিকে এই বেটেলিয়নটোৰ পৰা যিখিনি ট্ৰেইনিং লৈ আহিলে সেই ট্ৰেইনিং লৈ অহা ল'ৰা ছোৱালীখিনিক তাত দিয়া হৈছে এতিয়া আমাৰ যিসকল আগতে অস্থায়ী কৰ্মী আছিলে তো অস্থায়ী কৰ্মীসকলৰ হাতত আগতে আমি অস্ত্ৰ তেওঁলোকক দিয়া হৈছিল কাৰণ তেতিয়া আমাৰ বেটেলিয়নৰ সংখ্যা কম আছিল এতিয়া আমাৰ ফৰেষ্টৰ তিনিটা বেটেলিয়ন হ'ল গতিকে ফৰেষ্টৰ বেটেলিয়ন যিহেতুকে হ'ল আৰু তেওঁলোকে ভালকৈ ট্ৰেইনিং লৈছে আসাম পুলিচৰ দেৰগাঁৱত আৰু তেওঁলোকে অত্যাধুনিক যিখিনি অস্ত্ৰ AK-47 AK-56 SLR এই যিবিলাক ভাল মানে অস্ত্ৰ তাৰ ট্ৰেইনিং তেখেতসকলে অসম পুলিচৰ পৰা লৈছে সেইকাৰণে এই নতুন যিখিনি ফ'ৰ্চ আমাৰ হৈছে তাৰ উপৰিও এটা টেৰিটৰিয়েল ফ'ৰ্চ আমি এই ফ'ৰ্চ তিনিটাৰ পৰা আটাইতকৈ ভাল যিখিনি ল'ৰা ছোৱালী কাম কৰিছে তাৰ পৰা এটা আমি টেৰিটৰিয়েল ফ'ৰ্চত আমি গঠন কৰিছোঁ গতিকে সেই হিচাপে কাজিৰঙাত সেনেকৈ ডেপ্লয় কৰা হৈছে নতুনকৈ যিহেতুকে আমাৰ বেটেলিয়নৰ ল'ৰা ছোৱালীখিনি ট্ৰেইনিং লৈ আহিল সেইটোৱে কথা আগৰখিনি আছে কাজিৰঙাতে আছে কিন্তু তেওঁলোকৰ যিহেতু আমাৰ যিহেতুকে বেটেলিয়নৰ আগতে সংখ্যা কম আছিল এতিয়া বেটেলিয়ন যিহেতুকে বাঢ়িলে আৰু এটা বেটেলিয়ন আমাৰ হ'ল দিলেতো আমাৰ চৰকাৰে গতিকে এই বেটেলিয়নটোৰ পৰা যিখিনি ট্ৰেইনিং লৈ আহিলে সেই ট্ৰেইনিং লৈ অহা ল'ৰা ছোৱালীখিনিক তাত দিয়া হৈছে এতিয়া